হয় আজি রাজ্যজুৰি বহু চৰ্চিত পৌৰসভা নিৰ্বাচনৰ ভোটদান প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু ইতিমধ্যে সকলো প্ৰস্তুতি সম্পন্ন কৰিছে আৰু মই বৰ্তমান উপস্থিত আছো চৰাইদেউ জিলাৰ মৰাণত আৰু ইতিমধ্যে মৰাণ ৰাজহ মন্ত্ৰী যোগেন মোহনে পুৱাই আচলতে ভোটদান প্ৰক্ৰিয়া ভোটদান দিবৰ কাৰণে ওলাই আহিছে আৰু আহিয়ে দলীয় কৰ্মকৰ্তাসকলক সমগ্ৰ প্ৰস্তুতি বুজ লোৱাৰ লগতে নিজে আচলতে তদাৰক কৰিছে আৰু ভোটদান প্ৰক্ৰিয়া প্ৰাক্ষণত আমি অকণমান কথা পাতিবলৈ চেষ্টা কৰিম আপুনি পুৱাই পুৱাই ওলাই আহিছে এইদৰে ভোটদান প্ৰক্ৰিয়া কৰিবলৈ কি ক'ব আজি সমগ্ৰ অসমজুৰি পৌৰসভা নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব 8 বজাৰ লগে লগে ময়ো নিজে মোৰ মৰাণ পৌৰসভাৰ 6 নং ৱাৰ্ডৰ ময়ো ভোটাৰ মই নিজৰ পৰিয়াল লৈ মই ভোট প্ৰদান কৰিবৰ কাৰণে আহিছোঁ আমি আশা ৰাখিছোঁ ভোট দিয়াটো গণতান্ত্ৰিক অধিকাৰ আৰু ভোটৰ দ্বাৰা আমি যোগ্য প্ৰতিনিধিক নিৰ্বাচন কৰোঁ আৰু শাসনভাৰ চমজাই দিওঁ এই প্ৰক্ৰিয়াটো আমাৰ অব্যাহত থাকিব লাগে আৰু ইয়াক অধিক শক্তিশালী কৰি তুলিব লাগিব আমি ভাবোঁ সকলো ৰাইজক মৰাণৰ ভোটদাতা ৰাইজক ভোট প্ৰদান কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু ইতিমধ্যে ভোট ক'ত দিব সকলো ৰাইজে সিদ্ধান্ত ইতিমধ্যে লৈয়ে পেলাইছে আমি মাত্ৰ শতকৰা 100% যাতে ভোট পুলিং হয় তাৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু ইয়াৰ দ্বাৰা জনসাধাৰণৰ সজাগতা গণতন্ত্ৰৰ প্ৰতি অধিক শক্তিশালী মনোভাৱ যাতে প্ৰদৰ্শন কৰে তাকে আহ্বান জনাইছোঁ আপোনাৰ সমষ্টিত এবাৰ দেখিবলৈ পোৱা গ'ল কংগ্ৰেছ আৰু জাতীয় পৰিষদে একগোট হৈ মাৰাথান প্ৰচাৰ চলাইছে কিমান আশাবাদী আপুনি তেওঁলোকে নিজৰ দায়িত্ব পালন কৰিছে মই দেখিছোঁ 3টা দল লগ লাগি তেওঁলোকে প্ৰাৰ্থী দিছে এটাই লক্ষ্য তেওঁলোকে বিজেপিক প্ৰতিহত কৰিব লাগে কিন্তু তেওঁলোকৰ কোনো উন্নয়নৰ শ্লোগান নাই কি আঁচনি ল'ব তেওঁলোকে চহৰখন পৰিষ্কাৰ বা উন্নয়নৰ দিশত অকল একমাত্ৰ তেনেকুৱা এজেণ্ডা ল'লে ৰাইজে এইবিলাক আশ্বাস বা বিশ্বাসত নলয় আমি ৰাইজক কৈছোঁ যে উন্নয়নৰ গতি ত্বৰান্বিত কৰিব লাগে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি সপোন চহৰবিলাকক এক উন্নয়নশীল চহৰলৈ নিয়া অভাৱ অভিযোগখিনি দূৰ কৰা এই গোটেই কথাখিনি আমি এটা সংকল্প লৈছোঁ সেইকাৰণে এই নিৰ্বাচনটোক আমি এটা সংকল্প লৈছোঁ যাতে আমি ইয়াত কাম কৰি 100% আমি জয়ী হ'ম এই নিশ্চিত আছে সমগ্ৰ ৰাজ্যৰ সামগ্ৰিক পৰিৱেশটো কেনেকৈ কি হ'ব বুলি আহিছে সমগ্ৰ ৰাজ্য যদি নিৰ্বাচন আমাৰ বিজেপি পক্ষত থাকিব কিন্তু দুই এটা হয়তো আমাৰ য'ত সংখ্যালঘু অধ্যক্ষ তেওঁলোকে বা হেৰি বদৌদিন আজমলৰ হয়তো তাতে দুই এটা আমাৰ তেওঁলোকৰ পক্ষত থাকিব পাৰে এডিফৰ কিন্তু বাকীখিনি সমগ্ৰ অসমত এতিয়া অসমৰ এতিয়া আমাৰ ইয়াতো মৰাণত থকা হওক সোণাইত থকা সকলো সংখ্যালঘু ৰাইজ বিজেপি পক্ষত ওলাইছে স্বতঃস্ফূৰ্তভাৱে ওলাইছে তেওঁলোকে প্ৰচেষ্টন কৰিছে ঘৰে ঘৰে ভোট বিচাৰিছে তেখেতসকলে বুজি পাইছে যে এতিয়া ভাৰতীয় জনতা পাৰ্টীয়ে উন্নয়নৰ কাম কৰিব বা তেওঁলোকৰ পক্ষত কাম কৰিছে এইখিনি কথা আগতে ভুৱা কিছু প্ৰচাৰে তেওঁলোকক ইয়াৰ পৰা আঁতৰাই ৰাখিছিল সেইখিনি আজি তেওঁলোকক সজাগ সচেতন হ'ল এতিয়াও তেওঁলোকেও আমাৰ পক্ষত ভোট দিব উন্নয়নৰ পক্ষত ভোট দিব ৰাষ্ট্ৰক অধিক শক্তিশালী কৰাৰ স্বাৰ্থত ভোট দিব নিশ্চয় ধন্যবাদ আচলতে এইদৰে আচলতে পুৱাই দেখিবলৈ পোৱা গ'ল মন্ত্ৰী যোগেন মোহনে নিজৰ যি ভোট কেন্দ্ৰ পৌৰসভাৰ এই ভোট কেন্দ্ৰৰ সাধাৰণ প্ৰাৰ্থীৰ ভোটাৰসকলৰ সৈতে পৰিয়ালৰ সৈতে এই ভোট দিবলৈ আহে নিজৰ মন্তব্য প্ৰকাশ কৰিলে